হ্যালো এভরিওয়ান, হাউ আর ইউ অল? কি খবর, কেনেকুৱা আছে? ভালে আছে সববিলাক মই আশা কৰোঁ। ৱেলকাম টু আৱাৰ চেনেল উইচ ইজ স্বীতি নঞ্জন জাৰ্ণি। আৰু আজি মই এটা ডিফাৰেণ্ট ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰত। বাচ্চাৰ টিথিং প্ৰচেছটো, বাচ্চাৰ যিটো দাঁত হয় সেইটো কেনেকৈ প্ৰচেছ হয় সেইটোৰ ওপৰত আজি আমি কথা পাতিম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই ক'ব বিচাৰোঁ আপোনালোকক, চাগে মোৰ আগৰ ভিডিঅ'বোৰ আপোনালোকে চাই ভাল পালে, কমেণ্ট কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডছ যাৰ লাগে আপোনাৰ ইম্পৰ্টেণ্ট হয় তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব খোজোঁ মই, সিহঁতৰ লগত শ্বেয়াৰ কৰিব। এণ্ড আপোনালোকে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব, দ্য ৰেড বাটন উইচ ইজ ৰিটেন ছাবস্ক্ৰাইব, প্লিজ ছাবস্ক্ৰাইব কৰিব। চ' লেট জাষ্ট ষ্টাৰ্ট উইথ দ্য ভিডিঅ'। ফাৰ্ষ্ট থিং লেট মি জাষ্ট টেল কি বাচ্চাৰ যিটো দাঁত হোৱা প্ৰচেছটো হয় সেইটো এজ এ মাদাৰ বা এজ এ পেৰেণ্টছ, এজ এ ফাদাৰ, এইটো এটা এনেকুৱা হয় বিগ টাস্ক একচুৱেলি। বিকজ নৰ্মেল দাঁত যেতিয়া সৰি কিনে সেই হয় ভাঙে, সৰি কিনে আকৌ গজে, সেইটো টাইমতকৈ এইটো যিটো দাঁত অহাটো, এইটো এটা মানে বহুত ডাঙৰ টাস্ক হয় এজ এ মাদাৰ, এজ এ father and everyone else in the family, everyone. Pratham katha bachchar jitu initial daat ahe, arambhani jitu daat ahe, hetu mane milk teeth, gakhir khua daat buli kua hoy ba primary teeth buliyo kua hoy. Tar pisot apnalake jitu permanent teeth hetu পিছত হয়, মানে ইনিচিয়েলি যিটো গাখীৰ খোৱা দাঁত হয় সেইটো অনলি 20টা দাঁত আহে বাচ্চাৰ। তাৰে পিছত সেইকেইটা সৰি যাব, সেই 20টা দাঁত বাচ্চাৰ সৰি যাব। তাৰে পিছত যিটো 32টা দাঁত যিটো আমি কওঁ, সেই 32টা দাঁত পাৰ্মানেণ্টলি আহে। চ' ইয়াতে এটা কথা আছে, যিটো মিল্ক টিথ হয় সেইটো অহাৰ কাৰণে বাচ্চাৰ বহুতবোৰ মানে চিম্পটমছ দেখায়, বাচ্চা এটাই বহুত চিম্পটমছ দেখায়। চ' সেই চিম্পটমছকেইটা মই কৈ গৈ আছোঁ আপোনাক। মই যিকেইটা চিম্পটমছ ক'ম সেইকেইটা একচুৱেলি মোৰ বাচ্চা, মোৰ বেবি এতিয়া 12 মাহ হ'ল, 1 ইয়েৰ। So he already 9ta dat ahi goise. So based on this 9 teeth, mor jitu experience moi heituwe apnalokale share koriya. So in this 9 teeth, every teeth moi jitu sign ba symptoms dekhisu mor bachchator, moi hebilak apnalokale share koriya su. Aro kono bai koy bohut kiba kibi, heitu moi mathat rakhi kine video tu banaisu. ফাৰ্ষ্ট চাইন যিটো চিম্পটমছ হয় বাচ্চাৰ, সেইটো দেখাব বাচ্চাই বহুত ইৰিটেট হয়। বাচ্চাটো সেই টাইমটোত বহুত ক্ৰেংকি হ'ব, কান্দিব বহুত, মানে বিকজ বাচ্চাটোৰ যিটো গামটো হয়, যিটো এই গাম পাৰ্টটো হয়, সেইটো মানে বহুত পেইন কৰে বাচ্চাটোক, মানে একদম কিটকিটাই থাকে, কাৰণ মানে হাৰ্ড হৈ যায় গামটো। মানে আপোনালোকে মানে জানে বাচ্চাটোৰ এই গামটোৰ ওপৰৰ পাৰ্টটো হাৰ্ড হৈ য'ত দাঁত ওলায় কেতিয়াবাতো তাত বগা হোৱাইট হোৱাইট আপোনালোকে দেখাও পাব, তেনেকুৱাও হৈ যায়। চ' সেইটো কাৰণে বাচ্চাটো বহুত ইৰিটেট হয় প্লাছ ক্ৰেংকি হয়। ছেকেণ্ড পইণ্ট, বাচ্চাটোৰ সেই টাইমটোত, সেই পিৰিয়ডটোত বহুতখিনি ছেলাইভাছ ওলায়, লেলাউটি যিটো কয় সেইটো ওলাব বহুত ওলায় মানে। চ' সেই টাইমটোত আপোনালোকে গম পাব যে বাচ্চাৰ এতিয়া মোৰ টিথিং প্ৰচেছটো ষ্টাৰ্ট হ'ব। সেই লেলাউটি ইজ দ্য আই থিংক ফাৰ্ষ্ট চিম্পটমছ যিটো মই পাইছিলোঁ, ইজ দ্য ফাৰ্ষ্ট চিম্পটমছ যিত মানে বাচ্চাৰ টিথিং প্ৰচেছটো ষ্টাৰ্ট হয়। থাৰ্ড থিং, এণ্ড অন দেট পিৰিয়ড অফ টাইম বাচ্চাই যি বস্তু পায়
আপোনাৰে হাত হওক বা বটল হওক বা কাপোৰ হওক যি বস্তুহে মুখত সোমাবৰ চেষ্টা কৰে। চ' সেই টাইমটোত মানে স্পেচিয়েলি ইউ হেভ টু বি কিপ ভেৰি হাইজিন, একদম চব বস্তু ধুই মেলি একদম ধুনীয়াকৈ থ'ব লাগিব। দেট ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট টাইম মানে বাচ্চাই যি বস্তুৱে হওক মুখত দিবলৈ চেষ্টা কৰে। ফোর্থ পইণ্ট মই ক'ব বিচাৰিম বেবীৰ টেম্পাৰেচাৰটো। বাচ্চাৰ যিটো টেম্পাৰেচাৰ হয় এতিয়া যিটো নৰ্মেল টেম্পাৰেচাৰ থাকে সেইটো সেই টাইমত অকণমান শ্লাইটলি বাঢ়ি যায়গৈ। এণ্ড ফিফ্থ পইণ্ট হ'ব, মই সেইটো ক'ব বিচাৰোঁ, দেট ইজ বাচ্চাৰ ইটিং হেবিটটো, যিটো মানে খোৱা মানে খোৱাটো বন্ধ কৰি দিব বা মানে আপোনাক খোৱাৰ সময়ত দিগদাৰ দিব এনেকুৱা কৰে। চ' দিজ আৰ দ্য চিম্পটমছ, বাচ্চাই চিম্পটমছ দেখায় এইকেইটা। আপোনালোকৰ বাচ্চাৰ যেতিয়া গাখীৰ খোৱা দাঁতটো আৰম্ভ হয় দিজ আৰ দ্য চিম্পটমছ উইচ দে শ্ব'জ মানে। তাৰপিছত মই ক'ব বিচাৰোঁ বাচ্চাৰ যিটো দাঁত আহিবৰ সময়ত মানে দাঁতটো মানে ছমাহৰ পৰা ষ্টাৰ্ট কৰি এইটো আপোনাৰ 2.5 ইয়াৰ্চলৈ চলি থাকে। চ' ইন দিছ ডিউৰেশ্যন এটা দাঁত, বাচ্চাৰ যিটো এটা দাঁত ওলায় সেইটো মিনিমাম 1 উইক টাইম লাগে, মানে ওপৰলৈ পূৰা ওলাই আহিবলৈ দাঁতটো অলম'ষ্ট 1 উইক টাইম লাগে। আপোনালোকৰ বাচ্চাৰ যিটো দাঁত হয় সেইটো বহুতে সোধে যে দাঁত কেতিয়াৰ পৰা আহিব, মোৰ বাচ্চাটোৰ দাঁত দেখোন অহাই নাই, এইটো কুৱেশ্যন আহে, সব পেৰেণ্টছৰ মনলৈ আহে। চ' এইটো ফাৰ্ষ্ট থিং মই ক'ব বিচাৰোঁ, এইটো এটা ভেৰি নেচাৰেল প্ৰচেছ হয়, ডু নট ফ'ৰ্চ ইয়'ৰ বেবী টু ইউন' কিছুমানে বহুত জোৰ দিয়ে কিবা খুৱাই দিব বা কিবা মেডিচিন দিব বা কিবা দিব, ন' এইটো আপোনালোকে একো সেনেকুৱা নকৰিব। জাষ্ট নৰ্মেল প্ৰচিডাৰত যাব, বাচ্চাৰ ব্ৰিডিং প্ৰচেছ ইজ ভেৰি নৰ্মেল। আপোনালোকৰ যদি পেডিট্ৰিচিয়ানৰ ওচৰতো যায় পেডিট্ৰিচিয়ানেও আপোনালোকক সেইটোৱে চাজেষ্ট কৰিব, মে বি ভেৰি নেচাৰেল প্ৰচেছ মানে নেচাৰেলি হয় এই বস্তুটো। চ' টিডিংটো যিটো হয় সেইটো বাচ্চাৰ ষ্টাৰ্ট হয় ছমাহৰ পৰা, ষ্টাৰ্টিং উইল বি 6 মান্থছৰ পৰা ষ্টাৰ্ট হয় এণ্ড ইট গ'জ আপ টু 2.5 ইয়াৰ্ছ। চ' ফাৰ্ষ্ট মিল এজ মই আগতে কৈছোঁ যে গাখীৰ খোৱা দাঁত 20টা হয়, চ' সেইটো মানে 2.5 ইয়াৰ্ছত ফিনিছ হৈ যায়, কেতিয়াবা 3 ইয়াৰ্ছলৈকেও যায়। চ' এই যিটো কমপ্লিট প্ৰচেছটো হয় বাচ্চাৰ যিটো এটা দাঁত আহিবলৈ মিনিমাম 1 উইক লাগে। এটা দাঁত যিটো গামছৰ পৰা ওলাই কিনে ফাটি কিনে যিটো ওলাই আহে সেইটোৰ কাৰণে অলম'ষ্ট 1 উইকৰ দৰকাৰ হয়। পিৰিয়ডটোত যিটো বাচ্চাৰ গামটো হয়, যিটো পূৰা গামটো, সেইটো বহুত হাৰ্ড হৈ থাকে, বহুতে হাৰ্ড হৈ থাকে। চ' আপোনালোকেও যদি হাত দিয়ে আপোনালোকে গম পাই যাব যে এইটো দাঁত আহি আছে, এতিয়া এতিয়া এইটো দাঁত আহি আছে, এনেকুৱাকৈ আপোনালোকে পূৰা প্ৰচেছটোত গম পাই যাব। তাৰপিছত ইয়াতে এটা মানে বহুত মানে এটা চেজ আছে, একচুৱেলি ইট ইজ এ চেজ। আগতে মানুহে কৈছিলে মানে যে বাচ্চাৰ দাঁত গজিলে বাচ্চাৰ পটি কৰিব, বাচ্চাৰ গা বেয়া হয়, বাচ্চাই মানে বহুত মানে হেৰি কৰে, দিগদাৰ দিয়ে, হাঁ বাচ্চা ক্ৰেংকি হয় সেইটো দেটছ ফৰ চিয়'ৰ, বাট বাচ্চাই যিটো পটি কৰে বা মানে ফিভাৰ আহে জ্বৰ আহে বুলি কয় সেইটো কমপ্লিটলি মানে মই বিলিভ নকৰোঁ, বিকজ আমাৰ ফেমিলিয়ে বিলিভ নকৰে, বিকজ বাচ্চাই পটি সেই পিৰিয়ডটোত সেইকাৰণে কৰে বিকজ আপোনালোকে যি টি বস্তু সিহঁতে মুখত দিয়ে, এভৰিথিং যি পায় চব বস্তু সিহঁতে মুখত ঢালিব চেষ্টা কৰে। চ' সেই টাইমটোত আপোনালোকে মেক শ্যৰ কৰিব যে পূৰা জেগা এভৰিথিং আপোনালোকে চাফা ৰাখে। চ' সেইটোৱে বহুত ইম্পৰ্টেণ্ট পইণ্ট হয়। আদাৰ দেন দেট ইট ইজ নাথিং যে বাচ্চাই পটি কৰিব দাঁত আহিব কাৰণে বা কিবা কৰিব, এইটো একো নহয়। চ' ডোণ্ট বিলিভ ইন অল ছাচ থিং উইচ আই চাজেষ্ট নিউ পিপল যে সেইটো কেতিয়াও বিলিভ নকৰিব। It is completely natural way.
মই ইয়াতে এখন চাৰ্ট সবতকৈ ইণ্টাৰেষ্টিং হয় সেইটো চাৰ্টটো যিটো সেইটো মই দেখাব বিচাৰিছোঁ। সেইটোত আপোনালোকে গম পাব কোনটো দাঁত আগতে আহে কোনটো দাঁত পিছত আহে আৰু কি কি কোৱা হয় সেই কেনেকুৱা ষ্টেপত আহে সেই দাঁতকেইটা এইটো মই চাৰ্টখনত আপোনালোকক দেখাই কিনে কৈ আছোঁ। ইয়াতে আপোনালোকে এখন চাৰ্ট দেখি আছে, এই চাৰ্টটোত আপোনালোকে দেখিছে 20টা দাঁত আছে। তাতে এই দাঁতকেইটা অহা প্ৰচেছটো হ'ল 5টা ছেটত এইটো আহে। চ' ফাৰ্ষ্ট ছেটটো যিটো হয় সেইটো হ'ল চেণ্ট্ৰেল ইনচেছৰ, ছেকেণ্ডটো হ'ল লেটৰেল ইনচেছৰ, থাৰ্ডটো হ'ল আপোনাৰ ক্ৰেনাইন বুলি কোৱা হয়, আৰু ফ'ৰ্থটো হ'ল ফাৰ্ষ্ট মলাৰ, আৰু ফিফ্থটো হ'ল ছেকেণ্ড মলাৰ। চ' ইয়াতে ফাৰ্ষ্ট যিটো টিথ আহে সেইটো 4টা ছেটত আহে। ফাৰ্ষ্ট এভৰি টিথ যিটো আহে সেইটো মানে 4টা ছেটত অহা হয়। ত' ইয়াতে দেখিছে আপোনালোকে যিটো মানে ৰেডেৰে মাৰ্ক কৰা আছে, ৰেডেৰে আউটাৰ লাইন আউটাৰ শ্বেলটো মাৰ্ক কৰা আছে, সেইটো ফাৰ্ষ্ট 4টা ছেট হয়, ওপৰৰ 2টা আৰু তলৰ 2টা। সেই চেণ্ট্ৰেল ইনচেছৰ যিটো কোৱা হয় সেই 2টা মানে ওপৰৰ 2টা আহে ফাৰ্ষ্ট বা তলৰ 2টা, ফাৰ্ষ্ট তলৰ 2টা আহে দেন ওপৰৰ 2টা আহে, 2টা 4টা ছেট আহে মানে। দেন ছেকেণ্ডটো আপোনালোকে দেখিছে য়েল্ল' মাৰ্ক কৰি থকাটো, য়েল্ল'ৰে আউটাৰ লাইনটো যিটো কৰা আছে, ইনফেক্ট তাতে মানছো লিখা আছে। চ' সেইটো হ'ল লেটৰেল ইনচেছৰ, সেইটো আপোনালোকৰ ছেকেণ্ড ছেট হয়। দেন থাৰ্ডটো হ'ল গ্ৰীণ কালাৰ, তলতো দেখিছে গ্ৰীণ আউটাৰ লাইন কৰা আছে, ওপৰতো কৰা আছে গ্ৰীণ আউটাৰ লাইন। চ' সেইটো আমাৰ হ'ল চেৰাইন। তাৰপিছত আপোনালোকৰ আহিব ব্লু কালাৰ, ডাৰ্ক ব্লু যিটো কৰা আছে সেইটো হ'ল ফাৰ্ষ্ট মলাৰ, ওপৰতো 2টা কৰা আছে আৰু তলতো 2টা কৰা আছে, ডেট ইজ লাইক ফাৰ্ষ্ট মলাৰ। তাৰপিছত লাষ্ট উইচ ইজ ছেকেণ্ড মলাৰ, সেইটো আপোনাৰ পাৰ্পল কালাৰেৰে কালাৰ কৰা আছে আউটাৰ শ্বেলটো, সেইটো হ'ল আপোনাৰ ছেকেণ্ড মলাৰ। চ' দিছ ইজ দ্য চাৰ্ট। ইন দিছ ৱে এই প্ৰচেছটো মানে ষ্টাৰ্ট হয়, মানে এই 5টা ছেট হয় যিটোৰে আপোনাৰ কমপ্লিট টিথিং প্ৰচেছটো আৰম্ভ হয়। চ' ইন দিছ কমপ্লিট ছেট আপোনালোকে ভালকৈ মানে চালে গম পাব, ইনফেক্ট ইয়াতে মানে মাংসও দিছোঁ মই, কোনটো কোনটো মাংসত কেতিয়া আহে টিথিংটো সেই মাংসকেইটাও ইয়াতে দিয়া আছে। লাষ্ট আপোনালোকে দেখিলে দ্য গ্ৰাফখন মই দেখাইছোঁ ইয়াতে। তো আই থিংক মোৰ ভিডিঅ'টো আপোনালোকক বহুত ইনফৰ্মেটিক লাগিলে বা ভাল লাগিলে। কিবা যদি আপোনালোকৰ কুৱেশ্যনছ থাকে বা কিবা আপোনালোকে সুধিব বিচাৰে মোক কমেণ্ট কৰিব পাৰে, বা মোৰ ইমেইল আইডিটো দিয়া আছে, আপোনালোকে মোক ইমেইল কৰিব পাৰে। চ' থেংক ইউ চ' মাছ, ষ্টে ছেফ, বাই বাই।